Subscribe and hit the bell icon for get latest update. As you know, Assam High Secondary TET exam or paper one or part four on Assam and its people or modern Assam, as you have a modern Assam or can go on a question. I as it is advent of the British rule and Assam under colonial rule. British Cocolor Agamon Aru, British Cocolor Ponebeki, Hakonga, Akamon Kiki, Gorizal Tarapodami as a video the Hamgodi, video the script no cargo, Aramani Prak, Hekoloka sizeable, or Akor video category, Eborami, British Cocolor Agamon Kanakoizil Tarapodami, the Hameta Tokadisu, Gorige, Aramani Prak, Hekoloka. ভিডিওটি চাই যাব গতিকে ইয়াত স্টার্টিং আউট আছে ব্রিটিছৰ অসম অধিকৰণ ব্রিটিছ এতিয়া মানসকল অসম অধিকাৰ কৰিছিল মানসকল অসম অধিকাৰ কৰাৰ পিছত ব্রিটিছসকলে মানৰ বিৰুদ্ধে ৰণৰ প্ৰস্তুতি চলাইছিল আৰু 1824 চনৰ নামনি অসম যাক কোচাজু নামেৰে জনা যায় অধিগ্ৰহণ কৰিছিল ব্রিটিছসকলে তাৰ পিছৰ বছৰ ব্রিটিছে উজনি অসমৰ মানক পৰাস্ত কৰিছিল আৰু তেওঁলোকৰ মাজত ইয়ানদাবু নামৰ ঠাইত ইয়ানদাবু খণ্ডি চাকৰিত কৰিছিল এই যুদ্ধখনত আহোমে ব্রিটিছক সহায় কৰা নাছিলে একা বছৰতে ৰজা গোবিন্দ চন্দ্ৰৰ মৃত্যুৰ পিছত ডক্ট্ৰিন অফ লেপছ যাক শর্ত বিলম্ব নীতি বুলি কোৱা হয় কছাৰী ৰাজ্যকে ব্ৰিটিছ শাসিত অঞ্চলৰ অন্তৰ্ভুক্ত কৰা হৈছিল তাৰপিছত 1832 চনত খাচী ৰজা আত্মসমৰ্পণৰ পিছত জয়ন্তীয়া ৰাজ্যৰ ওপৰতো ব্ৰিটিছসকলে তেওঁলোকক দখল কৰিছিল 1833 চনত আহোম ৰজা পুৰন্দৰ সিঙৰ অধীনত আহোম ৰাজ্যক ব্ৰিটিছ ৰক্ষিত অঞ্চল বুলি ঘোষণা কৰা হৈছিল আৰু 1838 চনত আনুষ্ঠানিকভাৱে আহোম ৰাজ্যক ব্ৰিটিছ অঞ্চলৰ অন্তৰ্ভুক্ত কৰা হৈছিল তাৰপিছত 1839 চনত মৰাণ আৰু মটক অঞ্চল ব্ৰিটিছসকলে অধিগ্ৰহণ কৰিলে আৰু গোটেই অসমখন ব্ৰিটিছসকলে তেওঁলোকৰ নিজৰ ভিতৰুৱা কৰি ল'লে তাৰপিছত আহিল উপনিৱেশিক শাসন বেংগল প্ৰেচিডেঞ্চি 1826 চনৰ পৰা 1873 চন অসমক বেংগল প্ৰেচিডেঞ্চি হিচাপে অন্তৰ্ভুক্ত কৰা হৈছিল 1826ৰ পৰা 1873 সময়খিনিৰ ভিতৰত অসম অধিগ্ৰহণ এটা কাৰণ আছিল 1837 চনত অসমৰ চাহৰ সফল উৎপাদন আৰু 1839 চনত অসম কোম্পানী স্থাপন কাৰণ ব্ৰিটিছসকলে আমাৰ অসমলৈ চাহ খেতি লৈ আহিছিল আৰু তেওঁলোকে অসমত চাহৰ উৎপাদনটো বেছি দেখি তেওঁলোকে তাত উৎপাদনো ভাল পালে আৰু তাৰপিছত তেওঁলোকে অসমত ইষ্ট ইণ্ডিয়া কোম্পানী সফল হ'ল 1838 চনত ৱেষ্টলেণ্ড নিয়ম অনুসৰি স্থানীয় লোকৰ বাবে চাহ খেতি কৰাটো দূৰ আছিল 1854 চনত এই নিয়ম শিথিল কৰাৰ লগে লগে এই পৰিস্থিতি সলনি হ'ল আৰু খেতি কৰিবৰ বাবে অনা চীনা লোকসকল 1843 চনত অসম ত্যাগ কৰে আৰু তাৰ ঠাইত স্থানীয় লোক বিশেষকৈ কছাৰী সম্প্ৰদায়ৰ লোকসকলক তাত নিযুক্তি দিয়া হৈছিলে 1859 চনত মধ্য ভাৰতৰ পৰাও চাহ খেতিৰ বাবে বনুৱা আহি অসমত প্ৰৱেশ কৰিছিল এই সকলোকৰ অৰ্থনৈতিক অৱস্থা অতি শোচনীয় আছিল ইতিমধ্যে উপনিৱেশিক চৰকাৰে কানি খেতিৰ ওপৰতো নিজৰ অধিকাৰ সাব্যস্ত কৰিব বিচাৰিছিল তাৰপিছত চাহ খেতিৰ পিছত ব্ৰিটিছসকলে অসমত কানি খেতিৰো প্ৰচলন কৰিবলৈ লৈছিল ব্ৰিটিছ শাসনৰ বিৰুদ্ধে প্ৰতিবাদ আৰু বিদ্ৰোহ নোহোৱাকৈ থকা নাছিলে ইয়ানদাবু খণ্ডি হোৱাৰ দুবছৰৰ পিছত 1828 চনত কুমদৰ কোঁৱৰে ব্ৰিটিছৰ বিৰুদ্ধে বিদ্ৰোহ কৰিছিল কিন্তু সহজে তাক ব্ৰিটিছে দমন কৰিবলৈ সক্ষম হৈছিল তাৰপিছত 1830 চনত 1830 চনত ধনঞ্জয় বুঢ়াগোঁহাই পিয়লি ফুকন আৰু জীৱৰাম মেধিয়ে বিদ্ৰোহ ঘোষণা কৰিছিল তেওঁলোকক মৃত্যুদণ্ড দিয়া হ'ল আৰু 1857 চনত যেতিয়া চিপাহী বিদ্ৰোহ হৈছিল চিপাহী বিদ্ৰোহৰ সেই প্ৰভাৱ আমাৰ অসমতো দেখা গৈছিলে আৰু সেই চিপাহী বিদ্ৰোহৰ নেতা আছিলে মণিৰাম দেৱান মণিৰাম দেৱানৰ পিয়লি বৰুৱাক যোৰহাটত ফাঁচি দিয়া হৈছিল তাৰপিছত আহিল 1861 চন 1861 চনত নগাঁৱৰ কৃষকসকলে ফুলগুৰিত তামোল পাণৰ ওপৰত কৰৰ বিৰুদ্ধে ৰাইজৰ ৰাইচ মেলৰ বাবে সন্মিলিত হৈছিল আৰু তেতিয়াই ৰাইচ মেলৰ সৃষ্টি হৈছিল নগাঁৱৰ ফুলগুৰি কৃষক বিদ্ৰোহৰ সময়ত তাতে ব্ৰিটিছ বিষয়া সিংগাৰ ৰাইজৰ লগত হঠাতে নিহত হৈছিলে তাৰপিছত এই বিদ্ৰোহক ব্ৰিটিছসকলে কঠোৰভাৱে দমন কৰিবলৈ সক্ষম হ'ল চিফ কমিশ্যনাৰ প্ৰভিঞ্চ এইটো সময়খিনি হ'ল 1874 পৰা 1905 চন 1874 চনত অসমক বেংগল প্ৰেচিডেঞ্চিৰ পৰা পৃথক কৰা হ'ল আৰু চিলেট অঞ্চল যোগ দি ইয়াক চিফ কমিশ্যনাৰ প্ৰভিঞ্চলৈ উন্নীত কৰা হ'ল ইয়াৰ ৰাজধানী হ'ল শ্বিলং চিলেটক লোকসকলে এই কাৰ্যৰ প্ৰতিবাদ কৰিছিল আৰু 1847 চনত অসমীয়া ভাষাৰ সলনি বঙালী ভাষাক চৰকাৰী ভাষা হিচাপে ঘোষণা কৰা হৈছিল কিন্তু এই সময়ত অসমীয়া ভাষাক পুনৰ স্বমৰ্যাদা প্ৰদান কৰা হৈছিল 1839 চনত গৈ তেল আৱিষ্কাৰ হোৱাৰ লগে লগে তৈল উদ্যোগে গঢ় লৈ উঠিল সেই সময়ছোৱাত নগাঁৱত দুৰ্ভিক্ষৰ ফলত বহুত মানুহৰ মৃত্যু হৈছিল উদিতৰ কৃষকতকৈ চাহ তেল আৰু কয়লা উদ্যোগ বহুখিনি আগুৱাই গৈছিল তাৰপিছত শোষণৰ বিৰুদ্ধে লাহে লাহে কৃষকসকল জাগি উঠিবলৈ ধৰিলে বিভিন্ন ৰাইচ মেলৰ আয়োজন হ'ল আৰু সেই ৰাইচ মেলৰ কিন্তু ফলপ্ৰসূ নহ'ল 1894 চনত পথৰুঘাটত তেনে এখন কৃষক বিদ্ৰোহে দেখা দিছিল আৰু তাত 15 লোক নিহত হ'বলগীয়া হৈছিল ইয়াৰ পিছত গাঁৱৰ ৰাইজক অত্যাচাৰ কৰি সম্পত্তি লুট কৰিবলৈ ব্ৰিটিছসকলে চেষ্টা কৰিছিল তেনেকৈ অৱশেষত 1903 চন আহিল 1903 চনত অসম এছ'চিয়েচন অসমৰ স্বাৰ্থৰ খাতিৰত অসম এছ'চিয়েচনৰ জন্ম হৈছিল গতিকে এইখিনি আছিলে উপনিৱেশিক শাসন আৰু ব্ৰিটিছসকলৰ অসম আগমনৰ সময়ত হোৱা ঘটনাবিলাক আৰু ইয়াত এতিয়া এক্সামত কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিব এতিয়া আমি দেখাম গতিকে ভিডিঅ'টিত আৰম্ভণিৰ পৰা সেইলৈকে চাই যাব ব্ৰিটিছসকলে অসম দখল কৰাৰ আগতে অসমত কোনে ৰাজত্ব কৰিছিল ইয়াৰ অপশ্যনত আছে কছাৰীসকলে জয়ন্তীয়াসকলে আহোমসকলে বড়োসকলে ব্ৰিটিছসকলে অসম দখল কৰাৰ আগতে অসমত ৰাজত্ব কৰিছিল আহোমসকলে দুই নম্বৰত আছে কেপ্টেইন ৱেলছ কেতিয়া অসমলৈ আহিছিল 1792 চনৰ ছেপ্টেম্বৰ মাহত 1790 চনৰ অক্টোবৰ মাহত 1791 চনৰ মাৰ্চ
1793 চনৰ ছেপ্টেম্বৰ, গতিকে শুদ্ধ অপশ্যনটো হ'ল 1792 চনৰ ছেপ্টেম্বৰ মাহ। গতিকে এই চনটোত কেপ্টেইন ৱেলছ অসমলৈ আহিছিল। নম্বৰ আছে, কেপ্টেইন ৱেলছ অসমলৈ কিয় আহিছিল? মোৱামৰীয়া ভীতি দমন কৰিবলৈ, মানৰ আক্ৰমণ দমন কৰিবলৈ, ইয়াণ্ডাবু সন্ধিত চহী কৰিবলৈ, আহোমক প্ৰতিহত কৰিবলৈ। কেপ্টেইন ৱেলছ অসমলৈ আহিছিল মোৱামৰীয়া বিদ্ৰোহ দমন কৰিবলৈ। 4 নম্বৰ আছে, 1853 চনত উজনি অসম ভ্ৰমণ কৰা বিষয়াকজন কোন আছিলে? কেপ্টেইন ৱেলছ, এ জি মঠ মিল, জেভিছ স্কট, লৰ্ড কৰ্ণৱালিছ। 1853 চনত উজনি অসম ভ্ৰমণ কৰা বিষয়াকজন হ'ল এ জি মঠ মিলছ। 5 নম্বৰ আছে, আন্তঃৰাজ্যিক সীমা নিয়ন্ত্ৰণ আইন, যাক ইনাৰ লাইন পাৰ্মিট বুলি কোৱা হয়, এখন কেতিয়া বলবৎ কৰা হৈছিলে? চন হ'ল 1873, 1872, 1877, 1874। গতিকে ইয়াত শুদ্ধ চনটো হ'ল 1873। এবাৰ আহিলোঁ চৰাইদেউলৈ। অসমত কোনে প্ৰথম ব্ৰিটিছৰ বিৰুদ্ধে বিদ্ৰোহৰ নেতৃত্ব লৈছিল? গুণধৰ কোঁৱৰ, মণিৰাম দেৱান, পিয়লি বৰুৱা, পিয়লি ফুকন। গতিকে ইয়াৰ শুদ্ধ অপশ্যনটো হ'ল মণিৰাম দেৱান। অসমত ব্ৰিটিছৰ বিৰুদ্ধে বিদ্ৰোহ কৰা প্ৰথম নেতৃত্ব লৈছিল মণিৰাম দেৱানে। 7 নম্বৰ আছে, অসমৰ প্ৰথমজন ব্ৰিটিছ কমিশ্যনাৰ কোন আছিল? কেপ্টেইন ৱেলছ, ডেভিড স্কট, মিলছ, লৰ্ড ৰিবন। গতিকে অসমৰ প্ৰথমজন ব্ৰিটিছ কমিশ্যনাৰ আছিলে ডেভিড স্কট। 8 নম্বৰ আছে, 1871 চনত কোনে অসমীয়া ভাষাক চৰকাৰী ভাষা হিচাপে পুনৰুদ্ধাৰ কৰিছিল? ডেভিড স্কট, ছাৰ জৰ্জ কেম্বেল, মিলছ, কেপ্টেইন ৱেলছ। 1871 চনত অসমীয়া ভাষাক চৰকাৰী ভাষা হিচাপে ঘোষণা কৰিছিলে ছাৰ জৰ্জ কেম্বেল। 9 নম্বৰ আছে, চিলেট জিলাখনক কেতিয়া অসমৰ লগত সংলগ্ন কৰা হৈছিল? 1874, 1875, 1877। গতিকে শুদ্ধ ইয়াত অপশ্যনটো হ'ব 1874 চন। 10 নম্বৰ আছে, মিউনিচিপাল এক্ট কিমান চনত গৃহীত হৈছিল? 1850, 1851, 1852 আৰু 1853। গতিকে শুদ্ধ চনটো হ'ল 1850, মিউনিচিপাল এক্ট গৃহীত হৈছিল 1850 চনত। আৰু 11 নম্বৰ আছে, অসমত কেতিয়া প্ৰথম ইংৰাজী মাধ্যমৰ স্কুল স্থাপন কৰা হৈছিল? 1833, 33, 34, 35। গতিকে ইয়াৰ শুদ্ধ চনটো হ'ল 1835, 1835 চনৰ পৰা গুৱাহাটীত পোনপ্ৰথমে অসমত ইংৰাজী মাধ্যমৰ স্কুল স্থাপন কৰা হৈছিলে। 12 নম্বৰ আছে, তলৰ কোনগৰাকী মহিলাই নগা পাহাৰত ব্ৰিটিছৰ বিৰুদ্ধে বিদ্ৰোহ কৰিছিল? অপশ্যন আছে, ৰাণী গাইদেউ, ৰাণী লক্ষ্মীবাই, কলকাতা কনকলতা, ভোগেশ্বৰী ফুকননী। গতিকে নগা পাহাৰত ব্ৰিটিছৰ বিৰুদ্ধে বিদ্ৰোহ কৰা নাৰীগৰাকী আছিলে ৰাণী গাইদেউ। আমি 13 নম্বৰটোলৈ, অসম এছ'চিয়েশ্যনৰ জন্ম কেতিয়া হৈছিল? 1901, 2, 3, 4। গতিকে অসম এছ'চিয়েশ্যনৰ জন্ম হৈছিল 1903 চনত। 2 নম্বৰ আছে, অসমলৈ মান সৈন্য বাহিনীক তলৰ কোনজন ব্যক্তি আনিছিল? পূৰ্ণানন্দ বুঢ়াগোহাঁই, বদন বৰফুকন, কমলেশ্বৰ সিংহ, গৰিনাথ সিংহ। অসমলৈ মান সৈন্য বাহিনীক আনিছিলে বদন বৰফুকনে 1817 চনত। তলৰ কোনজন ব্যক্তিৰ অনুৰোধত 1919 চনত মান সেনাবাহিনী অসমত পুনৰ প্ৰৱেশ কৰিছিল? বদন বৰফুকন, পূৰ্ণানন্দ বুঢ়াগোহাঁই, চন্দ্ৰকান্ত সিংহ, গৰিনাথ সিংহ। চন্দ্ৰকান্ত সিংহৰ ৰাজত্বকালত 1919 চনত মান সেনাবাহিনী পুনৰ অসমলৈ আহিছিলে। 16 নম্বৰ আছে, 1822 চনত মিঙি মাহা বন্দুলাই কিমান সৈন্য বাহিনীলৈ অসমত প্ৰৱেশ কৰিছিলে? 40,000, 50,000, 20,000, 30,000। গতিকে 1822 চনত মিঙি মাহা বন্দুলাই সৈন্য বাহিনী অসমলৈ আহিছিলে 30,000 সৈন্য বাহিনীলৈ। 17 নম্বৰ আছে, কিমান চনত ডেভিড স্কটক উত্তৰ পূব সীমান্তৰ গভৰ্ণৰ জেনেৰেল আৰু ৰংপুৰৰ কমিশ্যনৰ দায়িত্ব দিয়া হৈছিলে? 1823 চনৰ নৱেম্বৰ, 1824 ডিচেম্বৰ, 1823ৰ জানুৱাৰী, 1824ৰ জানুৱাৰী। গতিকে ইয়াৰ শুদ্ধ অপশ্যনটো হ'ল 1823 চনৰ নৱেম্বৰ মাহ। এই চনটোত ডেভিড স্কটক উজনি অসমৰ গভৰ্ণৰ জেনেৰেল হিচাপে নিযুক্তি দিয়াছিলে আৰু ৰংপুৰৰ কমিশ্যনৰ দায়িত্ব দিয়া হৈছিলে। 18 নম্বৰ আছে, প্ৰথম ইং বাৰ্মা যুদ্ধ, ইং আৰু ব্ৰহ্মদেশৰ মাজত যুদ্ধ হৈছিলে, ইংৰাজ আৰু ব্ৰহ্মদেশৰ মাজত যুদ্ধ। অপশ্যনত আছে 23, 22, 24 আৰু 25। গতিকে ইয়াৰ শুদ্ধ অপশ্যনটো হ'ল 1824 চন। 19 নম্বৰ আছে, ইয়াণ্ডাবু সন্ধি কেতিয়া হৈছিল? 1824, 26ৰ 24 ফেব্ৰুৱাৰী, 26ৰ 14 ফেব্ৰুৱাৰী, 26ৰ 4 ফেব্ৰুৱাৰী আৰু 26ৰ 10। গতিকে ইয়াৰ শুদ্ধ অপশ্যনটো হ'ল, ইয়াণ্ডাবু সন্ধি হোৱা চনটো হ'ল 1826 চনৰ 24 ফেব্ৰুৱাৰী। 20 নম্বৰ আছে, ইয়াণ্ডাবু সন্ধি কাৰ কাৰ মাজত হৈছিল? মান ৰজা বাগিদাও আৰু জেনেৰেল আৰ্চিবেল কেম্বেলৰ মাজত, মান সেনাপতি মিঙিম আৰু ডেভিড স্কটৰ মাজত, গৰিনাথ সিং আৰু ডেভিড স্কটৰ মাজত। ওপৰৰ এটাও নহয়। গতিকে ইয়াৰ শুদ্ধ অপশ্যনটো হ'ল, মান ৰজা বাগিদাও আৰু জেনেৰেল আৰ্চিবেল কেম্বেলৰ মাজত ইয়াণ্ডাবু সন্ধিত স্বাক্ষৰিত হৈছিল। ইয়াণ্ডাবু সন্ধিৰ ফলত কাছাৰ ৰজা গোবিন্দ সোণে কোম্পানীক বছৰি কিমান টকা পৰিশোধ কৰিব লগা হৈছিল? 10,000, 20,000, 30,000, 40,000। গতিকে শুদ্ধ অপশ্যনটো হ'ল 10,000। ইয়াণ্ডাবু সন্ধিৰ ফলত কাছাৰ ৰজা গোবিন্দ সোণে ইংৰাজক 10,000 টকা বাৰ্ষিক পৰিশোধ কৰিবলগীয়া হৈছিলে। ইয়াণ্ডাবু সন্ধিৰ ফলত মণিপুৰৰ ৰজা কোন আছিলে? ৰাম সিং, গম্ভীৰ সিং, গোবিন্দ সোণে, ৰূপনাথ। গতিকে ইয়াৰ শুদ্ধ অপশ্যনটো হ'ল, মণিপুৰৰ ৰজা আছিল গম্ভীৰ সিং। 23 নম্বৰ আছে, ডেভিড স্কটে উজনি অসমত ৰাজহ বিভাগৰ দায়িত্ব কাক দিছিল? মণিৰাম দেৱান, জনাৰ্দন বৰবৰুৱা, পুৰন্দৰ সিংহ, পিয়লি বৰুৱা। ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব জনাৰ্দন বৰবৰুৱা। 24 নম্বৰ আছে, তলৰ কোনজন ব্যক্তিক ৰজা পতাৰ বাবে অসমত প্ৰথম ব্ৰিটিছ বিৰোধী বিদ্ৰোহৰ সূত্ৰপাত হৈছিল? গোমধৰ কোঁৱৰ, পুৰন্দৰ সিংহ, চন্দ্ৰকান্ত সিংহ, গৰিনাৰ সিংহ। গতিকে ইয়াৰ অপশ্যনটো হ'ব গোমধৰ কোঁৱৰ 1828 চনত। গোমধৰ কোঁৱৰক ৰজা পতাৰ বাবে 1828 চনত ব্ৰিটিছৰ বিৰুদ্ধে প্ৰথম বিদ্ৰোহৰ সূত্ৰপাত হৈছিল। অসমত দ্বিতীয় বিৰোধী ব্ৰিটিছ বিৰোধী আন্দোলন কাৰ নেতৃত্ব লৈছিল? ধনঞ্জয় বৰগোহাঁই, গদাধৰ সিংহ, পিয়লি বৰুৱা, মণিৰাম দেৱান। গতিকে শুদ্ধ অপশ্যনটো হ'ল গদাধৰ সিংহ 1829 চন। পুৰন্দৰ সিংহই কিমান চনত আনুষ্ঠানিকভাৱে আহোম সিংহাসনত আৰোহণ কৰিছিল? 1833 চনৰ এপ্ৰিলত, 1834 চনৰ জুনত, 1835 চনৰ মে'ত
1836 চনৰ জুনত গতিকে শুদ্ধ অপশ্যন হ'ল 1833 চনৰ এপ্ৰিল মাহত নেক্সট নম্বৰত আছে আহোমৰ শেষৰজন ৰজা কোন আছিল পুৰন্দৰ সিংহ গোমধৰ কোঁৱৰ চন্দ্ৰকান্ত সিংহ গৰিনাথ সিংহ গতিকে শুদ্ধ অপশ্যনটো হ'ল ইয়াত পুৰন্দৰ সিংহ 28 নম্বৰত আছে মণিৰামদেৱনে কাক আহোমৰ ৰজা পাতিব বিচাৰিছিল কমলেশ্বৰ সিংহ কণ্ডবেশ্বৰ সিংহ ৰূপচান্দ পিয়লি বৰুৱা গতিকে ইয়াৰ শুদ্ধ অপশ্যনটো হ'ল কণ্ডবেশ্বৰ সিংহ 30 নম্বৰত আছে মণিৰামদেৱনে আৰম্ভণিতে ব্ৰিটিছৰ তলত কি পদবীত চাকৰি কৰিছিল চিপাহী বৰবন্দাৰ বৰুৱা বৰবৰুৱা জমিদাৰ গতিকে ইয়াৰ শুদ্ধ অপশ্যনটো হ'ল বৰবন্দাৰ বৰুৱা 30 নম্বৰত আছে মণিৰামদেৱনে নিৰ্মাণ কৰা চাহ বাগিচা দুখন কি কি চপাই আৰু দুধনৈ ৰৰৈ আৰু বুৰৈ ৰংপী আৰু মৰণৈ চিনামৰা আৰু চেংলুং গতিকে ইয়াৰ শুদ্ধ অপশ্যনটো হ'ল চিনামৰা আৰু চেংলুং আৰু 31 নম্বৰত আছে কোন চনত মণিৰামদেৱনক ফাঁচি দিয়া হৈছিল 1858 চনৰ 26 ফেব্ৰুৱাৰী 1858 চনৰ 24 ফেব্ৰুৱাৰী 57 চনৰ 26 ফেব্ৰুৱাৰী 57ৰ 24 ফেব্ৰুৱাৰী গতিকে মণিৰামদেৱনক ফাঁচি দিয়া চনটো হ'ল 1858 চনৰ 26 ফেব্ৰুৱাৰী 32 নম্বৰত আছে ফুলগুৰি কৃষক বিহু কিমান চনৰ হৈছিল 1860 1861 1862 1863 গতিকে ইয়াৰ শুদ্ধ অপশ্যনটো হ'ল 1861 চনৰ 17 ছেপ্টেম্বৰ এই চনটোত ফুলগুৰি কৃষক বিহু সংঘটিত হৈছিল 33 নম্বৰত আছে পথৰুঘাটৰ কৃষক বিহু কেতিয়া হৈছিল ইয়াৰ শুদ্ধ অপশ্যনটো হ'ল 1894 চনৰ 28 জানুৱাৰী এবাৰ আহিলোঁ 34 নম্বৰলৈ পথৰুঘাটৰ কৃষক বিদ্ৰোহৰ কথা তলৰ কোনখন গ্ৰন্থত উল্লেখ আছে কালিকা পুৰাণ দলি পুৰাণ শিৱ পুৰাণ মৎস্য পুৰাণ পথৰুঘাটৰ কৃষক বিদ্ৰোহৰ কথা দলি পুৰাণ নামৰ গ্ৰন্থখনত উল্লেখ আছে 35 নম্বৰত আছে লচিমাৰ কৃষক বিদ্ৰোহ কেতিয়া হৈছিল 1892 93 94 95 গতিকে লচিমাৰ কৃষক বিদ্ৰোহ হৈছিল 1894 চনৰ 21 জানুৱাৰীত 37 আছে কাৰ চেষ্টাত যোৰহাট সাৰ্বজনীন সভাৰ প্ৰতিষ্ঠা হৈছিল যোৰহাট সাৰ্বজনীন সভাৰ প্ৰতিষ্ঠা আছিলে জগন্নাথ বৰুৱাৰ চেষ্টাত 1884 চনত আৰু তেওঁ জগন্নাথ বৰুৱা আছিলে যোৰহাট সাৰ্বজনীন সভাৰ সম্পাদক এছ'চিয়েশ্যনৰ সভাপতি কোন হৈছিল 1903 চনত যিটো অসম এছ'চিয়েশ্যনৰ সৃষ্টি হৈছিল তাৰ সভাপতি আছিলে প্ৰভাত চন্দ্ৰ বৰুৱা আৰু উপসভাপতি আছিল জগন্নাথ বৰুৱা আৰু সাধাৰণ সম্পাদক আছিল মানিক চন্দ্ৰ বৰুৱা এক্সামত এনেকুৱা কুৱেশ্যন আহিব পাৰে আপোনালোকে এইখিনি ইয়াত মনত ৰাখি দিব উপসভাপতি জগন্নাথ বৰুৱা হয় আৰু সাধাৰণ সম্পাদক হ'ল মানিক চন্দ্ৰ বৰুৱা 28 নম্বৰত আছে অসমৰ সুৰমা উপত্যকাত ৰাজনৈতিক সন্মিলনখন কিমান চনত অনুষ্ঠিত হৈছিল 1904-5-6-7 1906 চনত আৰু ইয়াৰ সভাপতি আছিলে কামিনী কুমাৰ চন্দ্ৰ এইটো মনত ৰাখিব সুৰমা উপত্যকাৰ ৰাজনৈতিক সন্মিলনখনৰ সভাপতি আছিলে কামিনী কুমাৰ চন্দ্ৰ 39ত আছে কটন কলেজ কিমান চনত স্থাপন হৈছিল 1901 চনত অসম এছ'চিয়েশ্যনৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত অসম এছ'চিয়েশ্যনৰ মুখ্য কাৰ্যালয় অৱস্থিত গুৱাহাটীত গতিকে আকৌ এবাৰ এই 40টা কুৱেশ্যন আকৌ এবাৰ আপোনালোকক ৰিপিট কৰাইছিলোঁ যাতে এক্সামত আপোনালোকৰ সহজ হয় অসম এছ'চিয়েশ্যনৰ মুখ্য কাৰ্যালয় অৱস্থিত গুৱাহাটীত কটন কলেজ কিমান চনত স্থাপন হৈছিল 1901 চনত অসমৰ সুৰমা উপত্যকাত ৰাজনৈতিক সন্মিলনখন অনুষ্ঠিত হৈছিল 1906 চনত আৰু ইয়াৰ সভাপতি আছিলে কামিনী কুমাৰ চন্দ্ৰ 7ত আছে অসম এছ'চিয়েশ্যনৰ সভাপতি আছিলে প্ৰভাত চন্দ্ৰ বৰুৱা আৰু উপসভাপতি হ'ল জগন্নাথ বৰুৱা সাধাৰণ সম্পাদক আছিল মানিক চন্দ্ৰ বৰুৱা কাৰ চেষ্টাত যোৰহাট সাৰ্বজনীন সভাৰ প্ৰতিষ্ঠা আছিল জগন্নাথ বৰুৱাৰ চেষ্টাত 1884 চন আৰু তেওঁ তাৰ সম্পাদক আছিল আৰু লচিমাৰ কৃষক বিদ্ৰোহ হৈছিলে 1894 চনৰ 21 জানুৱাৰীত পথৰুঘাটৰ কৃষক বিদ্ৰোহৰ কথা উল্লেখ আছে এখন উল্লেখযোগ্য গ্ৰন্থ সেইখন হ'ল দলি পুৰাণ পথৰুঘাটৰ কৃষক বিদ্ৰোহ কেতিয়া সংঘটিত হৈছিল 1894 চনৰ 28 জানুৱাৰী ফুলগুৰি কৃষক বিদ্ৰোহ হৈছিলে 1861 চনৰ 17 ছেপ্টেম্বৰত কোন চনত মণিৰামদেৱনক ফাঁচি দিয়া হৈছিল 1858 চনৰ 26 ফেব্ৰুৱাৰীত আৰু মণিৰামদেৱনে নিৰ্মাণ কৰা চাহ বাগিচা দুখনৰ নাম কি চিনামৰা আৰু চেংলুং মণিৰামদেৱনে আৰম্ভণিতে ব্ৰিটিছৰ তলত কি পদবীত চাকৰি কৰিছিল বৰবান্দাৰ বৰুৱামদেৱনে কাক আহোমৰ ৰজা পাতিব বিচাৰিছিল কণ্ডবেশ্বৰ সিংহক তাৰপিছত আহোমৰ শেষৰজন ৰজা আছিলে পুৰন্দৰ সিংহ পুৰন্দৰ সিংহই কিমান চনত আনুষ্ঠানিকভাৱে আহোম সিংহখনত আৰোহণ কৰিছিল 1833 চনৰ এপ্ৰিল মাহত অসমত দ্বিতীয় ব্ৰিটিছ বিৰোধী আন্দোলন কাৰ নেতৃত্ব হৈছিল গদাধৰ সিংহৰ নেতৃত্বত 1829 চনত ব্যক্তিক ৰজা পতাৰ বাবে অসমত প্ৰথম ব্ৰিটিছ বিৰোধী সূত্ৰপাত হৈছিলে গোমধৰ কোঁৱৰৰ নেতৃত্বত 1828 চনত উজনি অসমৰ ৰাজা বিভাগৰ দায়িত্ব কাক দিছিল জনাৰ্দন বৰবৰুৱাক তাৰপিছত আছে ইয়াণ্ডাবু সন্ধিৰ সময়ত মণিপুৰৰ ৰজা কোন আছিল গম্ভীৰ সিং ইয়াণ্ডাবু সন্ধিৰ ফলত কাছাৰ ৰজা গোবিন্দজনে কোম্পানীক বছৰি কিমান টকাৰ পৰিশোধ কৰিবলগীয়া আছিলে প্ৰায় 10,000 টকা ইয়াণ্ডাবু সন্ধি কাৰ কাৰ মাজত আছিল মান ৰজা বাগিদেউ আৰু জেনেৰেল আৰ্চিবেল কেম্পেলৰ মাজত আৰু ইয়াণ্ডাবু সন্ধি হোৱা চনটো হ'ল 1826 চনৰ 24 ফেব্ৰুৱাৰী প্ৰথম ইং বাৰ্মা যুদ্ধ হৈছিল 1824 চনত কিমান চনত ডেভিছ কলেজ উত্তৰ পূব সীমান্তৰ গভৰ্ণৰ জেনেৰেল আৰু ৰংপুৰৰ দায়িত্ব দিয়া হৈছিল 1823 চনৰ নৱেম্বৰ মাহত 22 চনৰ মিঙিমা বন্দৰলৈ কিমান সৈন্যবাহিনীলৈ অসমত প্ৰৱেশ কৰিছিল প্ৰায় 30,000 তলৰ কোনজন ব্যক্তি অনুমোদন 1819 চনত মান সেনাবাহিনী অসমত পুনৰ প্ৰৱেশ কৰিছিল চন্দ্ৰকান্ত সিংহৰ নেতৃত্বত অসমলৈ মান সৈন্যবাহিনী তলৰ কোনজন ব্যক্তি আনিছিল বদন বৰফুকনে 1817 চনত 13 নম্বৰ আছে অসম এছ'চিয়েশ্যনৰ জন্ম কেতিয়া আছিল 1903 চনত তাৰপিছত আছে 12 নম্বৰ তলৰ কোনগৰাকী মহিলাই নগাপাৰাত ব্ৰিটিছৰ বিৰুদ্ধে বিদ্ৰোহ কৰিছিল ৰাণী গাইডলো অসমত কেতিয়া প্ৰথম ইংৰাজী মাধ্যমৰ স্কুল স্থাপন হৈছিল 1835 চনত গুৱাহাটীত মিউনিচিপেল এক্ট কিমান চনত গৃহীত হৈছিল মিউনিচিপেল এক্ট গৃহীত হৈছিল 1850 চনত চিলেট জিলাখন কেতিয়া অসমৰ লগত সংলগ্ন কৰিছিল 1874 চন
1871 চনত কোনে অসমীয়া ভাষাক চৰকাৰী ভাষা হিচাপে ঘোষণা কৰিছিলে? ছাৰ জৰ্জ কেম্বেলে। তাৰপিছত অসমৰ প্ৰথমজন ব্ৰিটিছ কমিশ্যনাৰ আছিলে ডেভিড স্কট। অসমত কোনে ব্ৰিটিছৰ বিৰুদ্ধে প্ৰথম বিদ্ৰোহ কৰিছিল? মণিৰাম দেৱান। আন্তঃৰাজ্যিক সীমা নিয়ন্ত্ৰণ আইন যান ইনাৰ লাইন পাৰ্মিট বুলি জনা যায় এইখন গৃহীত হৈছিলে 1873 চনত। 1853 চনত উজনি অসম ভ্ৰমণ কৰা বিষয়াজন কোন আছিলে? এ জি মঠ মিলছ। আৰু 3 নম্বৰ আছে কেপ্টেইন ৱেলছ অসমলৈ কিয় আহিছিল? মোৱামৰীয়া বিদ্ৰোহ দমন কৰিবলৈ। কেপ্টেইন ৱেলছ কেতিয়া অসমলৈ আহিছিল? 1792 চনৰ ছেপ্টেম্বৰ মাহত। আৰু ব্ৰিটিছসকলে অসম দখল কৰাৰ আগতে অসমত কোনে ৰাজত্ব কৰি আছিলে? আহোমসকলে। গতিকে এইখিনি আছিলে এডভেণ্ট অফ ব্ৰিটিছ ৰুল আৰু কলনিয়েল ৰুল অফ আছাম আগবঢ়োৱা ভিডিঅ'। ভিডিঅ'টি ভাল লাগিছে যদি লাইক কৰিব, কমেণ্ট কৰিব, আৰু যিসকলে আমাৰ আগৰ ভিডিঅ' চানে ভিডিঅ' এণ্ড স্ক্ৰীণত আগৰ ভিডিঅ'খিনি আহিছে তাত গৈ আগৰ ভিডিঅ'খিনি চাব পাৰে। গতিকে আজি ভিডিঅ'টো ইমানেই আছিলে, ধন্যবাদ।